হেল্ল' এভৰিৱান, মোৰ জুইশাললৈ মই কাবেৰীয়ে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আকৌ আহি গ'লোঁ এবিধ টেষ্টি ৰেচিপিলৈ। আহকচোন তেন্তে পলম নকৰি ৰেচিপিবিধলৈ আগবাঢ়ো। আজিৰ ৰেচিপিবিধ হৈছে দৈ দিয়া চিকেন ম'ম' ৰেচিপি। তাৰ বাবে প্ৰথমতে এয়া চাহ খোৱা কাপেৰে মিডিয়াম জোখৰ কাপ এটাৰে এক কাপ ময়দা লৈ ইয়াত এক চামুচ ৰিফাইন তেল আৰু পানী দি ভালদৰে মঠি লৈছোঁ। আপোনালোকে ময়দাৰ সলনি আটাও ব্যৱহাৰ কৰিব পাৰে, কিন্তু ময়দা ব্যৱহাৰ কৰিলে অলপ কোমল হয়। এতিয়া 10 মিনিটমানৰ বাবে এইখিনি ঢাকি থৈছোঁ আৰু আহক এতিয়া চিকেনখিনি ৰেডি কৰি লওঁ। তাৰ বাবে মই এয়া বনলেছ চিকেন লৈছোঁ। চিকেনখিনি ভালদৰে সিজাই লৈছিলোঁ আৰু এয়া সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ। এতিয়া ইয়াতে মিহিকৈ কাটি লোৱা এটা পিঁয়াজ, এয়া পদুনা পাত মিহিকৈ কাটি লোৱা, এয়া ধনিয়া পাউডাৰ, এয়া ৰেড চিল্লি পাউডাৰ, এয়া মিট মছলা আৰু এয়া নহৰু আদাৰ পেষ্ট দি দিছোঁ আৰু লগত সোৱাদ অনুসৰি নিমখ দি দিছোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এইখিনি মিক্স কৰি লোৱাৰ পিছতে এতিয়া ইয়াতে এক চামুচ মিঠাতেল দি দিছোঁ আৰু তেলখিনিও ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত এতিয়া এক চামুচ দৈ দি দিছোঁ আৰু এতিয়া গোটেইখিনি ভালদৰে সানি লৈছোঁ। আপোনালোকে ইয়াত মিহি মিহিকৈ জলকীয়াও কাটি দিব পাৰে আৰু ইয়াত জালুকৰ গুড়া অলপো দিব পাৰে। আমি যিহেতু জলকীয়া আচাৰৰ লগত খাম, সেইবাবে ইয়াত জলকীয়া আৰু জালুকৰ গুড়া দিয়া নাই, বেছিকৈ জ্বলা হৈ যায় বুলি। প্ৰায় 10 মিনিটৰ পাছত মঠি থোৱা ময়দাখিনি এনেদৰে সৰু সৰুকৈ লাড়ু কৰি লৈছোঁ। চাওক লাড়ুখিনি কিমান চাইজৰ কৰিছোঁ আৰু এতিয়া ইয়াৰে এটা লাড়ু এনেদৰে বেলি লৈছোঁ। খালি অলপ পাতলকৈ বেলিছোঁ যাতে সোনকালে সিজি যায়, কিন্তু ইমান পাতলো নকৰিব। এতিয়া ইয়াৰ মাজত সানি থোৱা চিকেনখিনিৰ পৰা এচামুচ চিকেন দি দিছোঁ আৰু ভালদৰে লক্ষ্য কৰক ইয়াৰ চাইজটো কেনেদৰে দিছোঁ। এয়া চাওক এনেদৰে ম'ম'ৰ চাইজটো দি দিছোঁ। এতিয়া ফুটা থকা খৰাহী এটা লৈছোঁ। খৰাহীটোৰ ভিতৰত ভালদৰে ৰিফাইণ্ড তেল সানি লৈছোঁ আৰু তেনেদৰে গোটেইখিনিৰ ম'ম'ৰ চাইজ দি লৈ ইয়াত এটা এটাকৈ ম'ম' দি দিছোঁ। মন কৰিব যাতে ইটোৰ লগত সিটো ম'ম' লাগি নাযায়। এতিয়া মই চচ এটাত এনেদৰে পানী গৰমাই লৈছোঁ আৰু পানীখিনি গৰম হোৱাৰ পিছত উতল অহাৰ পিছত খৰাহীটো এনেদৰে পাতি দিছোঁ যাতে খৰাহীটোৰ তলত পানীখিনি লাগি নাযায়। আৰু এতিয়া চচটোৰ ঢাকনিখন দি ঢাকি দিছোঁ, গেছটো ল' ফ্লেমত ৰাখিছোঁ। পাৰিলে চচটোৰ ঢাকনিখনৰ ওপৰত কিবা গধুৰ বস্তু আছে যদি দি দিব। প্ৰায় 20 মিনিটমানৰ পিছত এয়া চাওক ম'ম'খিনি সিজি গৈছে আৰু মই গেছটো অফ কৰি দিছোঁ। এতিয়া প্লেট এখনত ম'ম'খিনি এনেদৰে এটা এটাকৈ থৈ গৈছোঁ। এয়া চাওক ম'ম'খিনি ভালদৰে এৰাই আহিছে। যাৰ ঘৰত ৰাইচ কুকাৰ নাই বা ম'ম' বনোৱা ষ্টেণ্ড নাই, তেওঁলোকে এনেদৰে চচত বনাই চাব পাৰে। আৰু এয়া চাওক ম'ম'খিনি ৰেডি হৈ গ'ল আৰু মই এয়া জলকীয়া আচাৰৰ লগত খাবলৈ লৈছোঁ। তেন্তে আজিলৈ ভিডিঅ'টো ইমানতেই সমাপ্ত কৰিছোঁ। ৰেচিপিবিধ চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবচোন আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব।
আৰু প্লিজ চেনেলটো যদি সাবস্ক্রাইব নাই কৰা সাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আহিবলগীয়া সকলোবোৰ ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই যাব তেন্তে আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।